দৰং জিলাৰ উপায়ুক্তলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিলে আম আদমি পাৰ্টীয়ে। আম আদমি পাৰ্টীৰ দৰং জিলা সমিতিয়ে কভিডৰ সময়ত হোৱা PPE কিট ক্ৰয়ৰ কেলেংকাৰী সন্দৰ্ভত স্মাৰকপত্ৰ। সমগ্ৰ অসমৰ লগতে সোমবাৰে আম আদমি পাৰ্টীৰ দৰং জিলা সমিতিৰ নেতাকৰ্মীয়ে কভিড সময়ত PPE কিট ক্ৰয় কৰাৰ কেলেংকাৰীৰ বাবে মুখ্যমন্ত্ৰী পদত্যাগৰ দাবী কৰি দৰং জিলাৰ উন্নয়ন আয়ুক্ত শুভলক্ষ্মী ডেকাৰ হাতত স্মাৰকপত্ৰ প্ৰেৰণ কৰে। এই কাৰ্যসূচীত আম আদমি পাৰ্টীৰ দৰং জিলাৰ আহ্বায়ক ৰেজাউল হক, সিপাঝাৰৰ আহ্বায়ক লক্ষেশ্বৰ বৰুৱা, সক্ৰিয় কৰ্মী অসীম কুমাৰ নাথ, ৰিংকু ডেকা উপস্থিত থাকে। সমগ্ৰ অসমৰ লগতে আজি দৰং জিলাতো আমি উপায়ুক্ত মহোদয়ক আমি স্মাৰকপত্ৰ প্ৰদান কৰিলোঁ, কিয়নো কভিড কালত সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো যি নেকি অসমৰ জনসাধাৰণে এসাঁজ ভাতৰ কাৰণে চিন্তা কৰিবলগীয়া হৈছিল, সেই সময়ত কিন্তু আমাৰ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী আৰু তেওঁৰ পৰিয়ালবৰ্গই ৰাইজৰ দান বৰঙণি যিটো মানে কভিড ফাণ্ডলৈ পঠাইছিল সেই টকাৰে তেওঁলোকে কি কৰিলে, কেৱল ব্যৱসায় আৰম্ভ কৰিলে। সেইটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু এইটো গৰিহণাযোগ্য। সেইকাৰণে মই আজি দৰং জিলাত আম আদমি তৰফৰ পৰা মই স্মাৰকপত্ৰ প্ৰদান কৰি মই আহ্বান জনাইছোঁ অতি শীঘ্ৰে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেওঁ নৈতিক দায়িত্ব স্বীকাৰ কৰি তেওঁ পদত্যাগ কৰিব লাগে।